ভিচি উঠা তই হেডাউৰি মাৰলি মো বহুত ডৰাছে আপুনি মই ডৰা নাই তই বুলি মই জানা নাছিলো নহয় তাকো একেবাৰে ভয় খাই মুল্লু ৰব ৰব আপুনি মোৰ এবাৰ কি বদনাম উলিয়াইছে মই বোলো আপোনাৰ চকুৰ কোটা দাঁতৰ খোলা কি কলে এইবোৰ উল্টা পাল্টা কথা মোৰ আগত কিয় কৈ আছে এইগিলা কথা নহয় কেতিয়া কাৰ আগত ক'লো কেতিয়া কৈছে মই কেনেকে জানো কিন্তু মোৰ কাণত এইবোৰ কথা পৰিছে হেৰি ফোনটো আমি কৰবালৈকে আৰু মানুহ বিচাৰি পোৱা নাই বজাৰক যাব যোৱা অলপ তো মুখ কাণ দেখা দে বাজাৰ মনা খাম লৈ তুমি যিহে এখন নাং মান দিছ নহয় এখন মনত কাম নাই মই দুখানমান ট্ৰাক ভাড়া কৰি আনিম দে হিমালয়ত যাই সৈন্য হৈ থাকিম বাচা ভাৰতৰ যুদ্ধ লাগব মানুহ গিলে কৈছি কোন মৰে কোন থাকে হিচাপ নহৈছি ও তাতে আৰু ভূমিকম্প ঘণ্টে আহিবা ধৰিছি তাকে ভাবি ঘূমি ৰাতি ঘুমটি নাহা হৈছি চাউলৰ দাম বাচি ভাবা নাপায় মচি কোনোবাই খানি জমাকে কচি যাংগ হৈ দে ভাইহঁত ঘৰ বাৰী এৰি গুচি যাংগৈ দে বাজার করবা যাবা নরি যিহে বস্তুর দাম শুনিলে সরি পরে কপালরে ঘাম
ও পচা পচা আলু গুটিৰ হাতীৰ সমান দাম, দিন হাজিৰা কৰি আমি কেনকে কিনি খাম, চাৰি পাঁচটা পৰিয়াল দুখৰ সীমা নাই, কিবাকে চলি আছো ৰোজৰ মূৰত খাই, কি কৈছি চৰকাৰে ইমান সোপা টকাৰে বঢ়াই বস্তুৰ দাম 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 এই ডাঙৈ ৰে বাড়ি গুছি যাঙ্গই রে এই জান এইগুলা কারণে তোক বেজাই ভাল লাগে এই পুলিশে সাকে সরব ধরবাই পারে নাই মুখ ধরব আমি মাইকে মাসের কাপড় দিতেছি, আমার সম্মান কই থাকবো? ও বোর কাপড় দিলে তোমার সম্মান যায়? হ্যাঁ, যে কাম তুই করার লাগে সে কাম আমি করতেছি, ইয়ার চেয়ে বড় কথা আছে নাকি?